পিএলৰ আজি নবম প্ৰতিষ্ঠা দিৱসৰ দিনত মই আজি জনগণ ৰাইজকে মই ধন্যবাদ জনাইছোঁ যে 2015 চনত 5 আগষ্টৰ দিনা যিটো পাৰ্টিটো প্ৰতিষ্ঠা কৰিছিল সেই সময়ত মানুহৰ মনত এটা আশংকা আছিল, অনিশ্চয়তা আছিল আৰু আস্থা নাছিলে। কিন্তু লাহে লাহে 9টা বছৰত এই দলৰ প্ৰতি আস্থা ৰাখি পেলাই জনগণ ৰাইজ UPPLৰ লগত জড়িত হৈ গ'ল। প্ৰমোদ বড়োৰ নেতৃত্বত বৰ্তমান BTRত 4টা বছৰ UPPL আৰু BJPৰ মিত্ৰজোঁটৰ এটা চৰকাৰ চলি আছে। এইটো সফলভাৱে চলি আছে, তাৰ বাবে জনগণ ৰাইজৰ আস্থা বৃদ্ধি হৈ গ'ল। যোৱা লোকসভা নিৰ্বাচনত তাৰ প্ৰতিফলন ঘটিছে আৰু লোকসভা নিৰ্বাচনত জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে UPPL আৰু BJPৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰীক মানুহে ভোট দি পেলাই জয়ী কৰিছে। আজিৰ দিনত মই আকৌ ইয়াত উপস্থিত থাকিবলৈ পাই আৰু এই ক্ষণটো সাক্ষী হিচাপে থাকি হাজাৰ হাজাৰ মানুহৰ লগত আজি যে আমি উদযাপন কৰিম, সেইটো মোৰ ডাঙৰ অনুভৱ ব্যক্তিগতভাৱে। যি দলৰ মই প্ৰতিষ্ঠাপক সভাপতি হিচাপে আছোঁ, সেই দলে যে দিনক দিনে বৃদ্ধি পাই আছে, জনগণ ৰাইজৰ আস্থা পাই আছে আৰু এই সফলতাৰে এটা জকলাত উঠি গৈ গৈ মানুহৰ এটা আস্থাত পৰিণত হৈ গৈছে। এইকাৰণে আজি মই খুব মানে সুখী আৰু প্ৰমোদ বড়ো ডাঙৰীয়াৰ নেতৃত্বত খুব প্ৰগতিশীলভাৱে এই দলটো আগবাঢ়ি গৈ আছে। যিহেতু কালিৰ দিনটো মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিলে যে আগন্তুক উপলক্ষিত নিৰ্বাচনত অকলে অকলে খেলিব, তেনে ক্ষেত্ৰত দলৰ কি ধৰণে প্ৰভাৱ প্ৰভাৱিত হ'ব? নাই, আমাৰ অসমৰ মুখ্যমন্ত্ৰীৰ ওপৰত আমাৰ পূৰ্ণ আস্থা আছে, আশা আছে আৰু তেখেতে সকলোৰ বাবে ভাবি আছে। বৰ্তমানৰ ৰাজনৈতিক প্ৰেক্ষাপটত হয়তো মুখ্যমন্ত্ৰীয়ে যোৱাকালি যিটো কৈছে সেইটোৱে মানে সঠিক এটা পলিচি হ'বও পাৰে, কাৰণ তেওঁ কোনোদিন আমাৰ কাৰণে বেয়া ভবা নাই। সকলো জনগোষ্ঠী, সকলো মিত্ৰজোঁটৰ দলৰ মংগলৰ কাৰণে, ভালৰ কাৰণে তেওঁ চিন্তা কৰি কাম কৰি আহিছে। 2020 চনতো আমাৰ কোনো মিত্ৰতা নাছিল, কিন্তু নিৰ্বাচনৰ পিছত যদিও সংখ্যাগতভাৱে UPPLৰ খুব কম আছিল, তথাপিও মিত্ৰতাটো কৰিব লাগে বুলি 2020 চনৰ পিছত মিত্ৰতা কৰি আজি 4 বছৰ ধৰি আমি চলাই আছোঁ। 25 চনত মিত্ৰতা নহ'ব, চব দলে অকলে অকলে খেলিব, ইয়াৰ আৰোপ হয়তোবা এটা ৰাজনৈতিক বহল এটা উদ্দেশ্য আছে আৰু আমি এইটো আদৰণীয়ে জনাইছোঁ। সেইমতে আমি প্ৰস্তুতি চলাই আছোঁ, কিন্তু 25 চন বহুত দিন আছে, এতিয়াও 1 বছৰ পৰা আছে। 25ত মানে ডিচেম্বৰত যদি নিৰ্বাচন হ'ব লাগে, 1 বছৰৰ বেছি সময় আছে। ইয়াত বহুতখিনি আলোচনা পৰ্যালোচনা হ'ব, এইটো দলীয় সিদ্ধান্ত হিচাপে ক'লে এনে মানে সিদ্ধান্ত নোহোৱাকৈ এটা চিন্তা হিচাপে কোৱা হ'ল মই নাজানো, কিন্তু UPPL BJPৰ মাজত নিশ্চয় আলোচনা হ'ব। আৰু এনেকুৱা হ'লেও আমাৰ চিন্তা কৰিব লগা নাই, কাৰণ মুখ্যমন্ত্ৰী ডাঙৰীয়াই আজি আৰম্ভণিৰ পৰা যি সময়ৰ পৰা তেওঁ মুখ্যমন্ত্ৰী হৈছে তাত বড়ো চুক্তিৰ ৰূপায়ণৰ কাৰণে দিনে ৰাতি কাম কৰি আহি আছে, আমাৰ মংগলৰ কাৰণে কাম, আমাৰ নিৰাপত্তা, জনজাতি অজনজাতি সকলো নিৰাপত্তাৰ কাৰণে কাম কৰি আহি আছে। আৰু BTRত উন্নয়নৰ যিটো এটা গতি সেইটো তীব্ৰ গতিত লৈ গৈ আছে। এনেকুৱা পৰিৱেশত আজি যদি আমি অকলে অকলেও যাব লাগে, তেতিয়া নিজৰ নিজৰ UPPL বা BJP চবে নিজৰ নিজৰ দলৰ মাজি মজিয়াৰ পৰা ভাল পাৰফৰ্মেঞ্চ দি পেলাই ভৱিষ্যতত যাতে আমি ভাল চৰকাৰ প্ৰদান কৰিব পাৰোঁ তাৰ কাৰণে কাম কৰিব। BJPৰ যেনেকৈ প্ৰভাৱ পৰা নাছিল আৰু 20ৰ পিছত UPPLৰ অৱস্থা এতিয়া আৰু বেছি ভাল। মানে আগতে 2020ত UPPLৰ অৱস্থা খুব ভাল নাছিলে, তথাপিও আমি চৰকাৰ গঠন কৰিলোঁ। 4 বছৰ চৰকাৰ গঠন কৰাৰ পিছত BJPৰ অৱস্থা উন্নতি হৈছে, BJPৰো ভাল নাছিল এই সময়ত, অকল BPFৰে ভাল অৱস্থা আছিল। BJPৰো উন্নতি হৈছে, UPPLৰো উন্নতি হৈছে আৰু BPF দল মানে তেখেতসকলৰ জনসমৰ্থন হ্ৰাস হৈ গৈ আছে, সেইকাৰণে আমাৰ কোনো বেয়া নহয়। মই নাজানো তেওঁলোকে, আমাৰ দলীয় সাধাৰণ সম্পাদক তেওঁলোকে যোগাযোগ কৰি আছে, মই এই সম্পৰ্কে কোনো খবৰ লোৱা নাই।